যদি কাহানী বা সুৰবোৰ শেষ হয় এই সৃষ্টিৰ দুপৰ বেলা সেই সুৰকাৰ কিদৰে সজাবা পৃথিৱীত সুৰৰ মেলা যদি মই প্ৰশ্ন কৰোঁ যদি মই প্ৰশ্ন কৰোঁ স্বৰ্গীয় জয়ন্ত হাজৰিকাদেৱৰ এটা জটিল প্ৰশ্ন সঁচাকৈ আজিৰ যুগত সুৰ আৰু অসুৰৰ দ্বন্দ্ব চলিছে কিন্তু এনে সন্ধিক্ষণত লুইতৰ বুৱতি সুতৰ দৰে অসমীয়া সংগীতো চিৰপ্ৰবাহমান হৈ থাকক পৃথিৱী জিনক সেয়ে আমাৰ আশা আমাৰ শিল্পীসকলেও এই দায়িত্ব কান্ধ পাতি লৈছে ন ন পৰীক্ষা নিৰীক্ষাৰে অসমীয়া সংগীত আগুৱাই নিবলৈ চেষ্টা কৰিছে আমিও বহি থাকিব নোৱাৰোঁ সেয়ে তেওঁলোকৰ ভুল শুদ্ধবোৰৰ বিষয়ে জানিব খুজিছোঁ আৰু প্ৰশ্ন কৰিছোঁ যদি মই প্ৰশ্ন কৰোঁ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু আজি আমাৰ মাজত আছে অসমীয়া সংগীত জগতলৈ ৰাষ্ট্ৰীয় সন্মানেৰে গৌৰৱ কঢ়িয়াই অনা সকলোৰে পৰিচিত তৰালি শৰ্মা তৰালি বা আপোনাক আমাৰ এই অনুষ্ঠান যদি মই প্ৰশ্ন কৰোঁলৈ স্বাগতম জনাইছোঁ আৰু লগতে নৱ তোমাকো স্বাগতম জনাইছোঁ পুনতে আপোনাৰ কণ্ঠত সেই নামঘোষা ফাঁকি শুনিব খুজিছোঁ যি ফাঁকিৰে আপুনি আমাক এটা ৰাষ্ট্ৰীয় বঁটা দিছিলে নিশ্চয় ভেয়া মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত নামঘোষাৰ পৰা লোৱা হৈছিল কাকতি ঘোষা ছবি আছিল মঞ্জু বৰা পৰিচালনা কৰা আকাশী তৰা কথাৰে মই গাই দিছোঁ অকণমান সঁচাকৈ মন চুই যায় ইয়াতকৈ সুন্দৰ সৃষ্টি আৰু কি হ'ব পাৰে মহাপুৰুষ দুজনাৰ সৃষ্টিৰ সেইটোৱে কথা মানে ইমান ওপৰত সৃষ্টি যে যিকোনো মানুহকে চুব পাৰে যিকোনো সময়তে চুব পাৰে